Hello, good morning, namaskar. And I don't know if you have a question. And I think it's ready. I'm going to go to the dibrugarhr. I'm going to go to the dibrugarhr. And I'm going to go to the dibrugarhr. I'm going to go to the dibrugarhr. I'm going Relaxation will be a good one. As you are carried, you didn't more a bonus time. I got a cab happy so as he is more solid, you could eat it. You take a happy so I mean, upon one free and over our free will is it is now. I'm going to go to the hotel with only happy look. Go take a vlog to our own for society. You book for a pretty little. Zam, it is hello, qua, zauqua. But if he got out, Glamilia was tabia. Ezani, gari bitar, dui number zani house zani bogai phuse. Ita dita uchi lautha. Ezani ahi se. Hi Sandy. Hi Sandy. Dui zani bohi ba. E bhagwan, Sandy. Tenga hai. Tenga hai. Ezani Sandy, zani didi. Ezani ahi se Sandy Mark kot gol. Ezani ahi se Sandy Mark Sandy deta kahi ahi se. Eto ahi se didi deutak. Arey hupa gutte hupa gutka bala. Ami dek college amami college amoy. Namsai or Natal. I was a Sandy, Sandy, Riditke, Dumaha Dangor, and I tell like a me, Sandy, Ridis, item and block Bonalo at all more complete. I put a footage in it for the assay. They tell me, food was a no. It is not a room, I believe, Hobo, please. Will I believe you have a book? কিছুমান ট্রিপ বৰ এনেকৈ ভাল লাগে ধুনিয়া মুকলি ৰাস্তাৰ মাজে মাজে অনিশ্চয়তা ৰাতি থাকিবলে পাম নে কাম নাজানো গৈ আছো কি খাইছা তুমি কি খাইছা তুমি চকলেট খাইছা আৰু সানবিক দিয়া নাই যে সানবিক দিয়া আকৌ চকলেট সানবিক নি দিয়া সানবিক আকৌ দিয়া সানবিক আনি চেছ অ সানবিক কি লাগে কোৱা কি লাগে সানবিক কি লাগিব কোৱা কি লাগিব আমি এই দুপিছক লৈ আজি নেজানো আৰু কি হ'ব কিন্তু হদাই আমাৰ প্ল্যানিং হদাই থাকে আমি কবাত ফুটবল জাম কবাত ফুটবল জাম এটা জন্ম হ আগবা প্ল্যানিং আর ফাইনালি আজি আমি কত থাকি বলে গয়ে পোয়া নাই ফাইন কইছিল না শিলং কইছিল শিলং আমার বিয়া আগত হে মানে কোন বিয়া না আগত পি বিয়া দে কইছিল রিধি হটার মানে জন্ম আগর পর আমার প্ল্যান করি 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 এটা ফাইনালি মানে আমি হটকু লই পেলে আহি আছে বড় ধুনিয়া বলি কইছে তোমাল লগরে কইছে না কইছে এটা আগরে কইছে বড় ধুনিয়া বলি কইছে কে এটা যাও আর রাস্তা খাব লাগিব দে প্লিজ আমি মানে আমার রাতিপুয়া 11টার মধ্যে প্ল্যানিং টু হল Lunch, and I can eat dozenic history when I cry any soup. Baki, the Tangorina pet puzzle, a stat coil. I come last that cut the limono. Hey, so say, Dibrugarhr pra Tinsukia jitu highway hetu eri ami rupai rastat agbahi golu aru rasta tu bor dhuni dui jeni akman ma then thanale se ridhi khuilu ridhi mukula ho sandi মাক কলাত আগা দেউতাক সাক পৃথিবী যায় ভারমেট তেও নিজৰ দণ্ডত তেও আপেল খাই আছে এটুই গাড়ি চলাই আছে আৰু খু দুজনী পিছফালে বহি আছে আৰু আমাৰ মাক দুজনীৰ অৱস্থা আছে মই মানে হদাই ভাবু হা এনেকে কবাত ফুৰিবলৈ গলে কিবাকে গলে মই মানে ধুনিয়াকে হাজি কাছে যাম ধুনিয়াকে হাজি কাছে যাম মানে ফুলি চুলি পিন্ধি যাম ফটো চটো লম রিল সিল বনাম তাৰপিছত এতিয়া যেতিয়া এনেকে হুই দিয়ে মই ফুলিবাট খুলিবলৈ বাধ্য হৈ যাওঁ ন তাৰপিছত হাজি কাছে দিনকে চুলি তুলি এনেকুৱা কৰি আৰু বাদ দিওঁ এতিয়া দুজনী নুঠালৈকে আমি লাঞ্চ কৰিব নোৱাৰোঁ একচুৱেলি লাঞ্চ কৰাৰ প্লেনিং কৰিছিলোঁ এতিয়া ৰৈ দিব লাগিব গৈ পাই যেতিয়া ইহঁতি উঠিব আমি তেতিয়াহে লাঞ্চ কৰিম হাৰি হাৰি চাহ বাগান মুকলি ৰাস্তা আৰু এইফালে ফ'ৰ লেনটো বহুত আগবাঢ়িলে সেইকাৰণে গৈ বৰ ভাল লাগিছে ৰৈ লৈছোঁ ৰাস্তাতে ৰৈ মেলি এতিয়া আমি লাঞ্চ কৰিব যাম লাঞ্চ কৰিব যাম আটাইতকৈ ডাঙৰ টাস্কটো হৈছে দুইজনীকে গাড়ীত চম্ভালা এজনী দুইজনী আগফালে থাকে নহ'লে দুইজনী পিছফালে থাকে Baby quarters are Kiasa Manazan who guide Boybal Zagan and Mohit. I mean, meet up on my put up meet up on Kai Utronga. Vacation man, a full on vacation hobble again. Now to be Karsali, to be Karsali. Read him a Karsali Hanadu. Hi, Karsali to me. No, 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 no,
তুমি কার ছোৱালী ৰিমাক ছোৱালী আমাৰ ছোৱালী দুজনী হৈ গ'ল আমাৰ আৰু তোমালোকে বাকী নিজা যি চিন্তা কৰিব আমাৰ দুজনী হৈ গ'ল ৰিদিক ধৰি আছে কংক্ৰিটৰ মহানগৰীত গাড়ীৰ গ্লাছ খুলি ৰিধিক উলিওৱা সম্ভৱ নহয় কিন্তু এইফালে মুকলি বতাহ পাই গ্লাছখন খুলি দিলোঁ অলপ দুয়োজনীয়ে বৰ ফূৰ্তি পালে বিৰাট ইনজয় কৰিছে আৰু এইফালে ৰিধি নাচি আছে চব মনে মনে কেপচাৰ কৰিছোঁ এইখিনি দুটাকৰ কোলাত যায় নাচি আছে কোনটো চাইজৰ লওঁ এটা ডাঙৰ লৈ লওঁ এইটো এই পিংক কালাৰ ডাঙৰটো লৈ লওঁ তাৰপিছত আৰু এই ইয়েলো বগাটো লওঁ নে হালধীয়াটো লওঁ হালধীয়াটো বেছি ধুনীয়া লাগিব হালধীয়া লেতেৰা হ'ব বগাটো বেছি চাফা হৈ থাকিব এইটো ক'লা বগাটো লেতেৰা হৈ যাব নেকি পটককৈ অঁ ন অৰুণাচল গেটত পাছ এখন বনাব লাগে যিহেতু আমি তাৰপিছত অৰুণাচল বৰ্ডাৰ আৰু সোমাই অলপ গৈ অৰুণাচল ইউনিভাৰ্চিটি অফ ষ্টাডিজ পালোঁ বিৰাট ধুনীয়া বিল্ডিংটো আৰু সেইখিনি ক্ৰছ কৰি আমি আগবাঢ়ি গৈ থাকিলোঁ নামচাইৰ ফালে আৰু আহি পালোঁ ৰিজৰ্টটো কিন্তু আহি পাওঁতে ৰাতি হ'ল ৰিজৰ্টত থকাৰ কটেজ নাছিলে কিন্তু তেওঁলোকে আমাক কিবা এটা মেনেজ কৰি দিলে আৰু ৰাতি আমি আহিছোঁ ডিনাৰ কৰিবলৈ ইয়াত লাষ্ট ডিনাৰ 8টাত মানে দিয়ে গতিকে সোনকালে খাব লাগিব আমি আহি পাই গ'লোঁ ৰিজৰ্টত আৰু এতিয়াও আমাৰ ছোৱালীকেইজনীয়ে বহি পেলাই ফ্ৰেঞ্চ ফ্ৰাইজ খাই আছে আৰু আমি আমাৰ স্নেক্স হ'লে এতিয়া অপেক্ষা কৰিছোঁ আমি চাহ খাম স্নেক্স খাম তাৰপিছত আজি যিহেতু ইয়াতে আন্ধাৰ আৰু গোটেই ৰিজৰ্টত আজি আমি অকলে মানুহ এইফালে যিবোৰ ৰিজৰ্ট আছে আগতে বুকিং কৰিব লগা হয় কাৰণ চব ৰিজৰ্টত মাত্ৰ মাত্ৰ তিনিটা চাৰিটামান ৰুমেই থাকে গতিকে আগতে বুক নকৰিলে পোৱা নাযায় আমি এইটো ইয়াত আহি আমি গম পালোঁ যে ৰুম নাই এইজন ব্যক্তিয়ে ৰুমৰ নামত হেৰি ক'ৰবাৰ গেষ্ট হাউচ এটা বুক কৰি থৈছিলে আৰু মই কৈছোঁ যে মই কোনো কাৰণত হেৰিত নাথাকোঁ আৰু মানে সদায় তেনেকুৱা বিল্ডিঙতে থাকোঁ ন হোমষ্টে বা তেনেকুৱা মানে হোটেল মানে হেৰিত থাকিবলৈ মন নাই কংক্ৰিট বিল্ডিঙত থাকিবলৈ মন নাছিলে চ' এইটো একচুৱেলি বনাই আছে বনাই থকা নাই হেৰি কৰি আছে নহয় ৰিকনষ্ট্ৰাকশ্যন কৰি আছে কৰি থকাৰ মাজতে খালি আমাক তেওঁলোকে দুটা কটেজ দিলে সেই দুটা কটেজ পাই ই আজি বাচি গ'ল নহ'লে ই আমাক আকৌ 50 কিলোমিটাৰ গাড়ী চলাই নাম চাই ঘূৰাই নিব লাগিব আজি আমাক মুগাত দুখ নাই এইটো পিছাকি নক'বা এইটো মুগাতো দুখ নাই কিন্তু মন্দীপে আল্টিমেট কথা এটা কৈছে কিন্তু জিপ তো এতিয়া যেনে তেনে বাৰু কটেজ পাই গ'লোঁ এইফালে বৰষা মনৰ লগত চানবিয়াৰ ৰিধি পুৰা ফ্ৰেঞ্চ ফ্ৰাইড খাই আছে আৰু আমি এতিয়া খাই বৈ কাইলৈ আপোনালোকক লগ পাম আজি আমি সোনকালে ডিনাৰ কৰি শুই যাম ভাগৰ লাগিছে কাইলৈ লগ পাম আপোনালোকক দেউতাক আৰু জীয়েকৰ নাচ শেষ হোৱাৰ পাছত অকণমান দেৰি আমি তিনিওটা জঁপিয়ালোঁ জঁপিয়াই মেলি শুবলৈ গ'লোঁ ডাঙৰ মাছ খাবা নেকি এই মাছ খাবা নেকি কেইটা মাছ খাবা মাছ ক'ত ওলাই গুড মৰ্ণিং কালি
খাই বৈ চবে বিৰাট ফূৰ্তি কৰি ফুৰি গ'লো। কিন্তু বেয়া কথাটো হৈছে যে আপোনালোকে দেখিছে বৰষুণ দি আছে। এতিয়া আমি আমাৰ প্লেন আছিলে যে আজি আমি এই ইয়াত নদীৰ মাজত মানে চকী টকী দি পেলাই খাবলৈ দিয়ে, এই টাৱেলখন লৈ আছোঁ। অৰ্থটো হৈছে যে বৰষুণ দিছে, বিৰাট ঠাণ্ডা হৈ গ'ল বৰষুণ দিয়াৰ লগে লগে। সবকে খোৱা দেখি ৰিধিকো লগা হ'ল চাহ, আৰু চাহ তাই নিজে বাকিবলৈ গৈছে। আজি ৰিধিক লাল চাহ খুৱাই দিলোঁ, বিস্কুট দি, আৰু তাই টপ টপ খাই দিলে। ইয়াত আহি মানে এনেকুৱা গৈছে, ডাঙৰ মানুহৰ নিচিনা গৈছে, মই কিয় গাখীৰ পানী খাম, চাহেই খাম। এই ফটো উঠিব উঠিব মনা পাই, তুমিয়ে ফটো উঠিবা কেনেকুৱাকৈ। গুড মৰ্ণিং গোৱা, ভালনে? মোৰ ভাল কোৱা, ৰিধিৰ ভাল। কি দিছে বৰষুণ, দুটা কটেজ লৈছিলোঁ, সেই দুটা কটেজ মেক্সিমাম আমি সেইটো কটেজতে থাকিলোঁ। কাম ভিউ পুৰা বৰষুণ, আহ পেকিং কৰি লওঁ। এইটো হৈছে আমাৰ ৰুমটো, এইফালেও নাই, মাত্ৰ তিনিটা কটেজ কৈছোঁ নহয়। এনেকৈ সোমালে ফাৰ্ষ্ট এটা ছিটিং এৰেঞ্জমেণ্ট দিয়ে, আৰু এতিয়া ভিতৰত কাৰেণ্ট নাই গ'ল। তো এইটো হৈছে আমাৰ ৰুমটো, যিটো ৰুমত আমি থাকিলোঁ। বেছিক ৰুম এটা হয়, কিন্তু থাকিবলৈ ভাল লাগিলে। ক'ত গ'লোঁ, সেয়া আমি পেকিং কৰিব আহিছোঁ। আৰু এইটো বাদ দি ভিতৰৰ ফালে আৰু এটা ৰুম আছে, দুটা ৰুম। এইটোত অৱশ্যে কোনো নাথাকিলে, এইটো বিচনাখন তলত দি পেলাই সেইটোত আমি খালি বস্তু বাহানি ৰাখিলোঁ। আৰু বাথৰুমটো বাহিৰেদি গৈ পিছফালে আছে, বাথৰুমো বঢ়িয়া। তাতে থাকিলোঁ মেলিলোঁ, এতিয়া পটাপট পেকিং কৰোঁ। পেকিং কৰি ব্ৰেকফাষ্ট য'ত কৰে, মানে ডাইনিং ৰেষ্টুৰেণ্ট যিটো আছে, তাতে আমি ব্ৰেকফাষ্ট কৰোঁ। ব্ৰেকফাষ্ট কৰি পেলাই তাৰপিছত লাহেকৈ আমি ওলাই দিম। যদি কিবা টাউনশ্বিপ পাওঁ, মোৰ মানে বিৰাট হেৰি এখন কিনিব মন গৈ আছে, ৰেপাৰ এখন, অৰুণাচলী ৰেপাৰ এখন কিনিবলৈ মন গৈ আছিলে। গতিকে যদি পাওঁ অৰুণাচলী ৰেপাৰখন লৈ যাম। ৰিধিৰ কাপোৰ তাত মেলি থ'ব লগা হৈছিল, ইমান বৰষুণ দিব বুলি ভবা নাছিলোঁ, বাট ইটছ অ'কে। অলপ টাইম, যিহেতু দুদিন মই ৰিধিৰ লগত নাছিলোঁ, ইয়াৰ আগৰ ব্লগটো তেওঁলোকে দেখিছিলে, গতিকে অলপ টাইম ধুনীয়াকৈ তাইৰ লগত স্পেণ্ড কৰিলোঁ। এতিয়া নেক্সট তিনিদিন মই ডিব্ৰুগড়ৰ পৰা লখিমপুৰ আপ ডাউন কৰিম। তিনিদিনেই মোৰ লখিমপুৰত কাম আছে, আৰু তিনিদিনেই ৰিধি একে ঠাইতে থাকক। তাইক লখিমপুৰলৈ গ'লে আকৌ অনানিয়া সুধিব যে তাই একে ঠাইতে থাকিব, নেক্সট তিনিদিন আকৌ মই অহা যোৱা কৰিম। তাৰপিছত ফুল্লি চাৰি পাঁচদিন অকল তাইক টাইম দিম। এতিয়া ব্ৰেকফাষ্ট কৰিব যাওক। মই ধুই গাড়ীখনলৈ আহি দেখিছোঁ বাপেকে জীয়েকে সৌ বৰষুণত তিতি, তোমালোক কিয় তিতিছা বৰষুণত? জ্বৰ উঠিব মা, একো ক'বই নোৱাৰি, কান্দি দিয়ে। নিতিতিবা আহা, কান্দি দিয়ে, তাই একো ক'বই নোৱাৰি। বিশেষকৈ দেউতালোকৰ লগত থাকিলে যে বৰষুণ দি আছে, চাওকচোন, তাৰপিছত জ্বৰ হ'ব। মামা আহা, মানুহকেইটাক এৰি থৈ আহিছোঁ, সিহঁতি ব্ৰেকফাষ্ট খাব লৈছে, আমাৰ মতলব নাই, আমি ফটো দি দিওঁ। আমি ফটো তুলিবগৈ লাগে, ই সেইগৰাকীক চা হিৰোইন, ই তই নিতিতিবি দে, আমি দুজনী তিতিছোঁ, একো কথা নাই। আমি এতিয়া অকণমান ফটো চটো লওঁ দুখনমান, আপোনালোকক ইনষ্টাগ্ৰামত দেখুৱাব লাগিব নহয়, ৰীলত আৰু ফটোজত দেখাম ৰ'ব। যদি বতৰ ভালে থাকিলেহেঁতেন আমি সৌ তাত লাঞ্চ কৰিলোঁহেঁতেন নদীত। ইয়াত ভৰি ধুনীয়াকৈ মানে ইহঁতিও খেলিব পাৰিলে, ইয়াত ভৰি দি পানী খোজকাঢ়িব পাৰিব। ইয়াতে ব্ৰেকফাষ্ট কৰিলোঁহেঁতেন, ইয়াতে লাঞ্চ কৰিলোঁহেঁতেন, সেইখন পানীত থকা ঝুলনাত খেলিব পাৰিলেহেঁতেন, দুইজনীয়ে খেলিব পাৰিলেহেঁতেন। কি জান, ঝুলনা আছে কিন্তু মা, সেইখনত ঝুলনাত যাব নোৱাৰিবা জানানে, এতিয়া বৰষুণ দি আছে যে। দেই হ'বনে, অ'কে কৈ দিয়া, অ'কে। বাবা বাবা বাবা, এতিয়া উপায় নাই, যিহেতু নহ'ল সেইটো কাৰবাৰটো, গতিকে আপোনালোকে এনেই অকণমান দেখুৱাইকে দিওঁ। মোৰ বহুত দিনৰ পৰা ইয়ালৈ আহিবলৈ মন আছিলে, ইয়ালৈ মানে এইটো চাইডে আৰু, অৰুণাচল নামচাই। আৰু প্ৰায়ে আমাৰ মানুহবোৰ শ্বিলং যায় শ্বিলং যায়, কিন্তু শ্বিলং যোৱাতকৈ আমি ইয়ালৈও আহিব পাৰোঁ, বহুত ওচৰতে হৈ যায় ন, বিৰাট ধুনীয়া, মানে পৰিৱেশটো বৰ ধুনীয়া, শান্ত একদম। অকণমান সময়ত তিতি তিতিয়ে ঘূৰিলোঁ পকিলোঁ, উপায় নাই, ছোৱালীকেইজনী পঠাই দিলোঁ। আৰু এতিয়া যাওঁ ব্ৰেকফাষ্টটো কৰি লওঁ, ব্ৰেকফাষ্টটো কৰি আমি ওলাই দিম। ওলাই এঘৰ মানুহৰ ভাতৰ নিমন্ত্ৰণ আছে, তেওঁলোকৰ ঘৰত ভাত খাম, ভাত খাই বাইক টু ডিব্ৰুগড়।
কুচত লব আকৌ খাইছানে টেষ্টি নে ব্ৰেকফাষ্ট শেষ কৰি আমি ওলাই দিলোঁ আমি তেজু যোৱাৰ কথা আছিল কিন্তু বতৰ বেয়া প্লাছ 50 কিলোমিটাৰ যাব লাগিব সেইকাৰণে নগ'লোঁ আহি ইয়াত পালোঁ গল্ডেন পাগোডা গল্ডেন পাগোডা বিৰাট ধুনীয়া জুবিনদাৰ কাঞ্চনজংঘাৰ গান বোলে ইয়াতে শ্বুটিং কৰিছিল তেওঁলোকে টেম্পলটো ইমান ধুনীয়া বুদ্ধিষ্ট টেম্পল হয় আৰু মনটো ভাল লাগি গ'ল ইয়াত সোমাই বৰষুণ যদিও যথেষ্ট সংখ্যক মানুহৰ ভিৰ আছিলে গল্ডেন পাগোডাটো ইয়াৰ বেক চাইডে ৰুম আছে থাকিব পাৰে কিন্তু আমি তাতে এভেইলেবল নাপালোঁ অনলাইন বুক কৰি মই আপোনাক কৈছোঁ নে মাত্ৰ কেইটামান ৰুম থাকে গতিকে পচিবল নহয় কিন্তু ইয়াৰে টেম্পলত যথেষ্ট সংখ্যক মানুহৰ ভিৰ আৰু অত্যন্ত চাফা হোৱা বুদ্ধাৰ মূৰ্তি ৰাখি থোৱা আছে নিমন্ত্ৰণ আছিলে আমি খালোঁ খাই বৈ উঠি এতিয়া বাকীবোৰে খাই আছে মই কেঁচুৱা চম্পালি আছোঁ দুটা ঐ ৰেডি মানুহ যি মানুহ যি মানুহ এইযোৰ কাৰ চেণ্ডেল পিন্ধিছে তুমি অঁ মামী কোনটো দেউতাৰ চেণ্ডেল এইটো আৰু এইটো কাৰ চেণ্ডেল টুটু এইটো কাৰ চেণ্ডেল মামী নলয় এতিয়া দেউতা নিচিনা নবহিবা না শুন তাত উঠা নাকুমা বিহুলে মই আহিছোঁ এবাৰ আহিছোঁ হ'ল আজি 16 মানত আহিছোঁ নেকি 15-16 মানত আমি ঘূৰি আহি খাই বৈ ভিন্দৰ মাহীয়ে পেহীয়েকৰ ঘৰ বিৰাট ধুনীয়াকৈ বনাই খালে থেংক ইউ ছ' মাছ আৰু তাৰপিছত বিহুৰ গিফ্ট চিফ্টো লৈ গৈছোঁ ৰিধি কি কৈছা এইটোতে কি কৈছা আমি লৈ মেলি এতিয়া যাওঁ আৰু বিৰাট ধুনীয়াকৈ খোৱালা থেংক ইউ হেৰি ৰান্ধনি আকৌ বেলেগ বুলি পিছত গম পাইছোঁ বিৰাট ভাল লাগিলে থেংক ইউ আৰু ষ্টে টিউন ছি ইউ ইন দ্য নেক্সট ব্লগ বাই বাই